হাউসিং বোর্ডৰ এটা ফ্লেটক লৈ এতিয়া কংগ্ৰেছ আৰু বিজেপিৰ মাজত তুমুল সংঘাত। 21 তাৰিখে মন্ত্ৰী পীযুষ হাজৰিকাই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ ওপৰত উত্থাপন কৰিছিল এটা গুৰুতৰ অভিযোগ। মন্ত্ৰী হাজৰিকাই উত্থাপন কৰা অভিযোগ অনুসৰি ভূপেন বৰাই অবৈধভাৱে অধিগ্ৰহণ কৰিছে অসম হাউসিং বোৰ্ডৰ এটা ফ্লেট। নমস্কাৰ, মই অৰিন্দম বুঢ়াগোহাঁই, আপোনালোকে চাই আছে প্ৰাগ ফোকাছ। প্ৰাগ ফোকাছত আজি লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ বিষয়। পীযুষ হাজৰিকাই উত্থাপন কৰা অভিযোগৰ পাছতে এতিয়া স্পষ্টীকৰণ প্ৰকাশ কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাৰ স্পষ্টীকৰণৰ পাছতে প্ৰকাশ হৈছে আন এটা দিশ। পীযুষ হাজৰিকাই ভূপেন বৰাৰ বিৰুদ্ধে যিটো ফ্লেট অবৈধভাৱে অধিগ্ৰহণ কৰাৰ অভিযোগ উত্থাপন কৰিছিল, সেই ফ্লেটটো মাত্ৰ 435 বৰ্গ ফুটৰহে। ইতিমধ্যে দুবাৰকৈ চাৰেণ্ডাৰো কৰা হৈছে বুলি উল্লেখ কৰিছে ভূপেন বৰাই। 2006 চনত আবেদন কৰা ফ্লেটটো 2008 চনত লাভ কৰিছিল ভূপেন বৰাৰ পত্নীৰ নামত। সেই সময়ত ভূপেন বৰাৰ পত্নীয়ে কোনো চৰকাৰী চাকৰি লাভ কৰা নাছিল। আনফালে ফ্লেট অনুমোদন হোৱাৰ সময়ত ভূপেন বৰাও বিধায়ক নাছিল। 3 মাহ পাছতহে তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। লগতে ভূপেন বৰাই হাউচিং বোৰ্ডৰ ফ্লেট অধিগ্ৰহণ সন্দৰ্ভত ভুল স্বীকাৰ কৰি ইয়াৰ বাবে শাস্তিৰ যোগ্য হ'লে তাৰ বাবে তেওঁ পত্নী মৌচুমী বৰাক শাস্তি দিব পাৰে বুলিও উল্লেখ কৰিছে। সমান্তৰালকৈ এই মুহূৰ্তত আন এক প্ৰশ্নও উত্থাপিত হৈছে। কংগ্ৰেছ বা বিৰোধী হোৱাৰ বাবেই ৰাজনীতিৰ স্বাৰ্থত এই মন্তব্য কৰিছেনে সঁচাই ভূমি বেদখল বা হাউচিং বোৰ্ডৰ ফ্লেট অধিগ্ৰহণ সন্দৰ্ভত কঠোৰ হৈছে অসম চৰকাৰ। যদি প্ৰকৃততে এনে হৈছে, সেয়া শুভ লক্ষণ। ভূপেন বৰাই অধিগ্ৰহণ কৰা ফ্লেটটো 435 বৰ্গ ফুটৰ। সম্ভৱতঃ অসমৰ বহু ৰাজনৈতিক নেতা বা আদ্যমন্তৰ ঘৰত থকা স্নানাগাৰো ইয়াতকৈ ডাঙৰহে। সেয়া যিয়ে নহওক, কেৱল ভূপেন বৰাৰ ক্ষেত্ৰতেই চৰকাৰ কঠোৰ হ'ব নে বেআইনীভাৱে অধিগ্ৰহণ কৰা আনসকলৰ বিৰুদ্ধেও কঠোৰ হ'ব পাৰিব অসম চৰকাৰ? ইতিমধ্যে প্ৰাগ ডিজিটেলৰ হাতলৈ আহি পৰিছে বিজেপিৰ কোন মন্ত্ৰী বিধায়কে হাউচিং বোৰ্ডৰ কেইটা ফ্লেট অধিগ্ৰহণ কৰি ৰাখিছে, কোনে সেইবোৰ ভাড়ালৈ দি নিজৰ বিলাসী ঘৰত দিন কটাইছে। দিল্লী দিছপুৰত বিলাসী ঘৰ থকা কোন কোন নেতা তথা প্ৰভাৱশালী লোকে অবৈধভাৱে হাউচিং বোৰ্ডৰ ঘৰ ফ্লেট অধিগ্ৰহণ কৰি ৰাখিছে? আমাৰ হাতত থকা তথ্য অনুসৰি এগৰাকী বিজেপি সাংসদে হেঙেৰাবাৰী হাউচিং কলনীত থকা ফ্লেট ভাড়ালৈ দিয়ে নিজে গুৱাহাটী আৰু দিল্লীত থকা নিজা বিলাসী ঘৰত আৰামৰ দিন পাৰ কৰিছে। কেৱল এজনেই নহয়, এই তালিকা আৰু দীঘলীয়া। কিন্তু বিপৰীতে গুৱাহাটীত বহু গৃহহীন ব্যক্তি, সাংবাদিক তথা লেখকে ঘৰ বিচাৰি হাবাথুৰি খাব লগা পৰিস্থিতিৰ উদ্ভৱ হৈছে। অবৈধভাৱে অধিগ্ৰহণ কৰা এইসকলৰ বিৰুদ্ধেও কঠোৰ আৰু দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ অসম চৰকাৰৰ সাহস হ'বনে, নে বিৰোধী নেতা হোৱাৰ বাবে ৰাজনৈতিক আক্ৰমণৰ লক্ষ্য কৰি লৈ মুখ চুপতিৰ বাবেহে ভূপেন বৰালৈ কথাৰ খেলপাত মাৰি পঠিওৱা হ'ল? আশা কৰা ধৰণে অবৈধভাৱে অধিগ্ৰহণ কৰা সকলো প্ৰভাৱশালী ব্যক্তিকে সেই ঠাইৰ পৰা আঁতৰাই পঠালে অসম চৰকাৰৰ সেয়া এক বৃহৎ সাফল্য বুলি ধৰিব পৰা যাব। কিন্তু সেয়াকে নকৰি পীযুষ হাজৰিকাই এই ক্ষেত্ৰত অনাগত দিনত ৰহস্যজনক মৌনতা অৱলম্বন কৰিলে ইয়াতকৈ আৰু লাজ পাব লগা বিষয় হয়তো একো নাথাকিব। দৰ্শকসকল, আপোনালোকে চাই আছিল প্ৰাগ ফোকাছ, আৰু এয়াই আছিল আজিৰ প্ৰাগ ফোকাছৰ বিশ্লেষণ। আৰু ইয়াৰ লগে লগে মই অৰিন্দমে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল। ধন্যবাদ।